তো নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো মোৰ আকৌ আজি নতুন এটা ভিডিঅ'। বেছি দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইফালে টাইটেল আৰু থাম্বনেইলটো চাই গম পাইছে যে আজি ধামাকা চেলেঞ্জ এটা হ'ব গৈ আছে ভণ্টিৰ লগত, আৰু মেগী চেলেঞ্জ মানে। আৰু আজি কোনে জিকিব দেখা যাওক ন। তো বেছি দেৰি নকৰাকৈ ষ্টাৰ্ট কৰি দিওঁ। আৰু আৰু ইয়াত আছে মেগী, লগতে ইয়াত পিঁয়াজ আছে মানে, চাওক এইফালে পিঁয়াজ আছে একদম ধুনীয়াকৈ মানে সমান সমান পূৰা প্লেটিং কৰা হৈছে। আৰু এইফালে দুটা চামুচ লৈ লৈছোঁ, ধৈৰ্য হোৱা নাই আৰু, এতিয়া ফটাফট খোৱা আৰম্ভ কৰোঁ আৰু। ব'ল খা খা খা, জলদি খা। সেয়া আপোনালোকৰ কাৰণে খাই কৰিব পাৰিবি। টেষ্টি বনাইছে, টেষ্টি পুৰা। ইমান লাহে লাহে খাই আছো যে বেছি আছিল নেকি? সমানে দিয়া হৈছে, সি কৈছে বেছি আছে বোলে। কেল পারবি না নাই গোটে খাবলে। ভাত না খালে বন্ধুসকল, এনেকুৱা হ'ল মানে আজি চেলেঞ্জটোত একো তেনেকুৱা পানিছমেণ্ট নাই ন, জাষ্ট ফৰ মই শেষ কৰিব পাৰেনে নোৱাৰে এইটোৱে আৰু, কোনে আগত খাই শেষ কৰিব পাৰে এইটোৱে আৰু। পাৰিবি গোটেইটো দুপৰীয়া ভাত নাখালে হ'ব আজি। বেয়া খাই আছো চোন তই। Thank you.
বেশি নাই আৰু অলপ আছে এইটো এইটো চাওঁ এই ইয়াৰ বহুতখিনি আছে এইটো তাৰে ভাতটো খাই লৈছিলি মই ভাতো খোৱা নাই ল'ব পাৰিছ গোটেই শেষ খাই পুৰা চফা কৰি দিলোঁ প্লেট বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে আজি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ' এতিয়া আৰু যদি এনেকুৱা যদি চেলেঞ্জ ভিডিঅ' যদি লাগে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাই দিব আৰু ভণ্টিও বোলে নতুনকৈ চেনেল এটা খুলিবি ন তই আৰু আপোনালোকে এনেকুৱা তাকো ছাপৰ্ট কৰিব আৰু ইও খুলিম বুলি কৈছে মানে এনেকুৱা চেনেল এটা কেতিয়া খুলিবি তই এইকেইদিনতে খুলিব বুলি কৈছে লগ পাম এটা নতুন ভিডিঅ' এতিয়া বাই বাই